এ দেখিছেনে, এইটো এটা পানীৰ বটল, পানীৰ বটল। ইয়াতে মই জাষ্ট অলপ 10 মিনিটমান আগতে ফ্ৰিজৰ পৰা ওলাই আনিছিলোঁ। এই এই বটলটোত পানীৰ টোপালবিলাক তেতিয়া নাছিল, এতিয়া বাহিৰত উলিয়াই অনাৰ লগে লগে ইয়াতে এইবিলাক পানীৰ টোপাল। আপোনালোকে নিশ্চয় দেখিছে এই পানীৰ টোপালবিলাক ক'ৰ পৰা আহি গ'ল। মই নিজে আচৰিত হৈ যাওঁ, আৰে এই টোপালবিলাক ক'ৰ পৰা আহিল। আজি আমি ভিডিঅ'টোত ইয়াকে আলোচনা কৰিম যে এইটো এটা আমাৰ সচৰাচৰ দেখি থকা ঘটনা। এইটো এটা এয়া পানীৰ টোপাল, এইবিলাক পানীৰ টোপাল পৰিল, এই পানীৰ টোপালবিলাক ক'ৰ পৰা আহিল, আমি সেই বিষয়ে আজি আলোচনা কৰিম। ভিডিঅ'টো শেষলৈকে চাই থাকিব। আহক ভিডিঅ'টো এতিয়া ষ্টাৰ্ট কৰি দিওঁ। আপোনালোকে দেখিলে যে ইয়াতে বটলটোৰ ওপৰত মানে পানীৰ টোপালবিলাক ক'ৰ পৰা আহি গ'ল। এই পানীৰ টোপালবিলাক এইবিলাক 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 পানীৰ টোপাল ক'ৰ পৰা আহিল, বটলটোতো ফুটাও নাই, এই পানীৰ টোপালবিলাক ক'ৰ পৰা এই বটলটোৰ গাত আহি গ'ল। তো এই কথাখিনিকে আজি আমি আলোচনা কৰিম। তো পদাৰ্থৰ আমি জানো আমাৰ চাৰিওফালে তিনি ধৰণৰ পদাৰ্থ থাকে। কিছুমান হ'ল গোটা পদাৰ্থ মানে কঠিন পদাৰ্থ, আমাৰ চাৰিও কঠিন পদাৰ্থ, আৰু কিছুমান হ'ল গেছীয় পদাৰ্থ যেনেকৈ বায়ু, অক্সিজেন, হাইড্ৰজেন, নাইট্ৰজেন, এইবিলাকৰ নাম শুনি থাকে, সেইটো হ'ল গেছীয় পদাৰ্থ। আৰু কিছুমান এনেকুৱা পদাৰ্থ আছে সেইবিলাক হ'ল জুলীয়া পদাৰ্থ, জুলীয়া পদাৰ্থ। যেনেকৈ এটা উদাহৰণ ল'ব পাৰোঁ পানী। তো হ'ল পদাৰ্থৰ তিনিটা অৱস্থা হ'ল গোটা, গেছীয়, মানে জুলীয়া, মানে এই তিনিটা অৱস্থাত পালোঁ। এতিয়া আমি যেতিয়া আমাৰ এই যে বায়ুমণ্ডল আছে, আমাৰ বায়ুমণ্ডলত তাৰমানে আমি নাজানাকৈ অসংখ্য ক্ষুদ্ৰ ক্ষুদ্ৰ কণিকা থাকে। কাৰ কণিকা থাকে, মানে জুলীয় পদাৰ্থ যেতিয়া গেছ হৈ যাব, এই ধৰি লওক দিনত ৰ'দ দিলে বা কাপোৰ এখন আমি ৰ'দত মেলি দিলোঁ, সেই তাৰ কাপোৰৰ পৰা যিখিনি জুলীয়া পদাৰ্থৰ কণিকা, সেই কণিকাবিলাক উৰি গৈ বায়ুমণ্ডলত বিলীন হৈ যায়। আৰু এই যিবিলাক গেছীয় পদাৰ্থ আছে, গেছীয় পদাৰ্থৰ কণিকাবিলাকৰ এটা বৈশিষ্ট্য হ'ল কি, সি ঠাণ্ডা পালে, ঠাণ্ডা পালে সি মানে কণিকাবিলাকৰ মাজৰ দূৰত্বটো কমি আহে, সিহঁত ওচৰ চাপি আহে। যেতিয়া ঠাণ্ডা পায় তেতিয়া ওচৰ চাপি আহে। এতিয়া এই বটলটো ঠাণ্ডা হৈ আছে ভিতৰৰ পৰা, আমাৰ এই বায়ুমণ্ডলত জলীয় বাষ্পৰ কণিকা আছে, সেই কণিকাবিলাকে যেতিয়া ইয়াত গাত খুন্দিয়াব, কণিকাবিলাক তাৰমানে বহল আহল বহলকৈ ক'ৰবাত ঘূৰি আছিল আৰু এইফালে সেইফালে বায়ুমণ্ডলত, যেতিয়া সেই কণিকাবিলাকে আহি এই বটলটোত খুন্দিয়াব, তেতিয়া কি হ'ব, সেই কণিকাবিলাক ওচৰ চাপিব। এটা কণিকা খুন্দিয়ালে সেই কণিকাবিলাক লাহে লাহে কি হ'ব, ওচৰ চাপি আহিব, লগ লাগিব সিহঁত, লগ লাগি। এতিয়া গেছীয় পদাৰ্থৰ কণিকাবিলাক আঁতৰে আঁতৰে থাকে, এতিয়া সেই গেছীয় পদাৰ্থৰ কণিকাবিলাক যেতিয়া লগ লাগিব, তাৰ অৱস্থাটোৰ কি ঘটিব, পৰিৱৰ্তন ঘটিব, তেতিয়া সি জুলীয়া পদাৰ্থলৈ ৰূপান্তৰ হ'ব। তাৰমানে জুলীয়া পদাৰ্থ মানে পানীলৈ ৰূপান্তৰ হ'ল, তাৰমানে গেছীয় পদাৰ্থৰ কণিকাবিলাকৰ এটা ধৰ্ম, সি ঠাণ্ডা পালে জুলীয়া পদাৰ্থলৈ ৰূপান্তৰিত হয়, সেইটো পদাৰ্থৰ কণিকাটোৰ ধৰ্ম। তাৰমানে সিহঁতৰ মাজৰ ডিষ্টেঞ্চবিলাক কমি যায়, মানে পদাৰ্থৰ কণিকা, ক্ষুদ্ৰ ক্ষুদ্ৰ কণিকা, তাহাঁতৰ ডিষ্টেঞ্চবিলাক কমি গৈ এঠাইত জমা হয়, আৰু তেতিয়া পদাৰ্থটোৰ অৱস্থাৰ পৰিৱৰ্তন ঘটে। অৱস্থাৰ পৰিৱৰ্তন মানে সি জুলীয়া পদাৰ্থলৈ ৰূপান্তৰ হয়। তাৰমানে কথাটো এনেকুৱা হয় যে পদাৰ্থৰ তিনিটা অৱস্থা, ধৰি লওক গোটা পদাৰ্থ, গোটা পদাৰ্থৰ কণিকাবিলাক খুব ঘন ঘনকৈ থাকে, সেইকাৰণে গোটা পদাৰ্থৰ মাজেদি আমি আমাৰ হাতখন নিব নোৱাৰোঁ। এইটো বটলটো হ'ল এটা কঠিন পদাৰ্থ, ইয়াৰ মাজেদি মোৰ হাতখন নাযায়। কিন্তু জুলীয়া পদাৰ্থ, জুলীয়া পদাৰ্থৰ কণিকাবিলাকৰ মাজৰ যিটো ব্যৱধান, সেইখিনি গোটা পদাৰ্থৰ কণিকাৰ তুলনাত ব্যৱধানতকৈ কম হয়। সেইকাৰণে আমি জুলীয়া পদাৰ্থৰ মাজেদি আমাৰ নিজৰ হাতখন, পানীৰ মাজেদি আমাৰ নিজৰ হাতখন আমি পাৰ কৰি নিব পাৰোঁ। মানে সিহঁতৰ কণিকাবিলাক অলপ কঠিন পদাৰ্থৰ তুলনাত পাতল পাতলকৈ থাকে। আৰু তাৰপিছত আহিল গেছীয় পদাৰ্থ, গেছীয় পদাৰ্থৰ কণিকাবিলাকৰ ব্যৱধান আকৌ বহুত বেছি। সেইকাৰণে আমি গেছ, আমিতো অহা যোৱা এই যে ৰাস্তাই ঘাটে খোজকাঢ়ি থাকোঁ, এইবিলাকতো আমি কি পদাৰ্থৰ মাজেদি অহা যোৱা কৰি আছোঁ, গেছীয় পদাৰ্থৰ মাজেদি অহা যোৱা কৰি আছোঁ। তাৰমানে গেছীয় পদাৰ্থৰ কণিকাবোৰৰ মাজৰ ব্যৱধান খুব বেছি, সেইকাৰণে গেছীয় পদাৰ্থবিলাক মানে মাজেৰে আমি হাতখন অনায়সে বা আমি নিজে অনায়সে ঘূৰি ফুৰিব পাৰোঁ গেছীয় পদাৰ্থবিলাকৰ মাজেৰে। তো এতিয়া সেই গেছীয় পদাৰ্থৰ কণিকাৰ মাজৰ ব্যৱধানবিলাক বহুত বেছি, যেতিয়া সিহঁতে ঠাণ্ডা পায় সেই ব্যৱধানটো কমি আহে। ব্যৱধানটো কমি আহিলে, এতিয়া ব্যৱধান কমি আহিল মানে সি কি পদাৰ্থৰ ধৰ্ম গ্ৰহণ কৰিলে, মানে পদাৰ্থৰ কণিকাবিলাক, গেছীয় পদাৰ্থৰ কণিকাবিলাক বহুত দূৰে দূৰে আছিল, দূৰে দূৰে থকাৰ লগে লগে যেতিয়া ব্যৱধানটো কমি আহিল, ব্যৱধানটো কমাৰ লগে লগে সি কি পদাৰ্থলৈ ৰূপান্তৰ হ'ল, জুলীয়া পদাৰ্থলৈ ৰূপান্তৰ হ'ল। আৰু সেই ব্যৱধানটো যদি, মানে মাজৰ পাৰ্থক্যটো যদি আৰু কমি কমি দেই, কমাই দিওঁ, তেতিয়াহ'লে সি আকৌ বৰফ হৈ যাব, মানে কঠিন পদাৰ্থ হৈ যাব। মানে কথাটো এনেকুৱা হ'ল
প্ৰথমৰ পৰা কৈছোঁ যে গেছীয় পদাৰ্থৰ কণিকাবিলাক বহুত দূৰে দূৰে আছিল, গেছীয় পদাৰ্থ হৈ আছিল। যেতিয়া ঠাণ্ডা পাব, ঠাণ্ডা পালে মানে চেঁচা কৰিলে, ঠাণ্ডা পাইছে, তো এই বটলটো ঠাণ্ডা হৈ আছে, ফ্ৰিজৰ পৰা ওলাই আনিছোঁ, ঠাণ্ডা পালে যেতিয়া এই কণিকাবিলাকে অহৰহ গতি কৰি আছে নহয়, এই বটলটোৰ বেৰত খুন্দিয়াব, আৰু বটলটোৰ বেৰত খুন্দি হোৱাৰ লগে লগে সিহঁতৰ কণিকাবিলাকৰ মাজৰ ব্যৱধানটো লাহে লাহে কম হৈ আহিব। যেনেকৈ ঠাণ্ডাৰ দিনত আমি এখন বিচনাতে তিনিটা চাৰিটালৈকে থাকিব পাৰোঁ, কম ঠাইতে বহুত মানুহ থাকিব পাৰোঁ, কিন্তু গৰম দিনত নিশ্চয় নোৱাৰোঁ। ঠিক তেনেকৈ কণিকাবিলাকক ঠাণ্ডা পালে সিহঁতৰ মাজৰ ব্যৱধানটো কমাই আনে, ব্যৱধানটো কমাই আনিলে মানে সি কি পদাৰ্থলৈ ৰূপান্তৰিত হ'ল, জুলীয়া পদাৰ্থলৈ ৰূপান্তৰিত হ'ল। তো আৰু সেই জুলীয়া পদাৰ্থ মানে পানী, সেই পানীৰ টোপালবিলাক ক'ৰ পৰা আহিল, বটলটো ফুটা নাই, বায়ুমণ্ডলৰ পৰা আহি ইয়াতে লগ হ'ল। নিশ্চয় আপোনালোকে কথাটো বুজি পাইছে। তো আজিলৈ ইমানেই। তো ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, কোনোবা যদি নতুন প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব। তো পুনৰ এটা নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ এৰিছোঁ। তেতিয়ালৈকে ভালকৈ থাকিব, নমস্কাৰ।